হৈছে হট স্প্ৰিং গৰম পানী বুলি কয় এইটো। হেল্ল' গাইজ, মই আজি গৰম পানী চাবলৈ গৈ আছোঁ। ইয়াতে আমাৰ গাঁৱৰ ওচৰতে মানে গৰম পানী আছে, হট স্প্ৰিং এটা চাবলৈ গৈ আছোঁ মই। এইফালে মই ৰিচু ৰাস্তাতে যাই আছোঁ। এটা হ'ল ডেকাচাং দলং, এফালে চাওক এটা পুৰণি দলং, এটা হ'ল ওই আগত আছে নতুন দলং, এটা বানা হৈছে এইখনে। এতিয়া মই গৈ আছোঁ, আমাৰ অটো আছে সেইপিনে, এই যে অটোটা আছোঁ, আমি এখন গৈ আছোঁ। আমাৰ ভাইটি আছে লগতে, এফালে গৈ পাই গ'লো আমি এতিয়া। গৰম পানীটো পাই গ'লোঁ আমি, গৰম পানী ওলোৱা জেগাটো পাই গ'লোঁ এতিয়া। গৰম পানীৰ জেগাটো পাই গ'লোঁ আমি। যে আমাৰ অটো যে এইফালে গৰম পানী আছে, এতিয়া গৰম পানী ওলাই, আপোনালোকে হয়তো দেখা পোৱা নাই কিজানি। এতিয়া এৰিছোঁ নৰ্থ গাৰ্লছ পৰে। ৰিচু বেল পৰা গৰম পানী, ইয়াতে গৰম পানী চাওক, ধুনীয়া বেলে চাওক, ইমান পাহাৰৰ ওপৰত ওলাইছে গৰম পানীটো। এতিয়া গা ধোৱা যায়, গা ধোৱা চিষ্টেমো বনাইছে। গৰম গৰম আৰু বেছি গৰম নহয়, টাচ কৰা যায়, গা ধোৱা যায়। এতিয়া পানী বেলে চাওক, পুৰা পাহাৰৰ ওপৰৰ পৰা আহি আছে পানী। আইবি আছে তাতে, আইবি এখন গৰম পানী। এতিয়া আমি ওপৰলৈ গৈ আছোঁ, য'ৰ পৰা মানে নালাটো ওলাইছে এইটো চাবৰ কাৰণে আমি ওপৰত গৈ আছোঁ। এটা পাহাৰৰ ওপৰত, মানে বহুত ওপৰত এই নালাটো আছে। এইখন যাই আছোঁ, আহি আছে একদম ওপৰত আছে, কিন্তু নালাটো ওপৰত আছে। পাহাৰৰ ওপৰত আহিলোঁ আমি, এই যে গৰম পানী। এইটা হ'ল গৰম পানী। এফালে চাওক, আমাৰ ৰিচু নৰ্থ গাৰ্লছতে আছে এইটো গৰম পানী। এইফালে ওলাই আছে বহুত গৰম পানী, এইফালে চাওক, সেই যে গৰম পানী পুৰা ওলাইছে। হ'ল হট স্প্ৰিং গৰম পানী বুলি কয়। পাহাৰৰ ওপৰত ওলাইছে এইটো গৰম পানী। বহুত বছৰ হ'ল, আগৰ দিনৰ পৰাই, মানে আগতো আৰু বেছি গৰম আছিল, আৰু নালাটো বহুত ওলাইছিল। কিন্তু ইয়াতে বহুত ওলোৱাৰ কাৰণে এতিয়া চিমেণ্ট পাথৰ ভিতৰত দিছে,
ভিতৰত মানে চিমেণ্ট পাথৰ দিয়ে না অলপ কম হৈছে নালা ওলোৱাটো আগত বেছি গৰম আছিল এখন অলপ ঠাণ্ডা হৈ গৈছে কিন্তু হাত দি মানে টাচ কৰা যায় এখন এই পানীটো গৰম দিনত অলপ ঠাণ্ডা হয় কিন্তু ঠাণ্ডা কালিত বেছি গৰম হয় আৰু এইকেইটা এই যে দেখক বহুত পাহাৰৰ ওপৰত আছে কিন্তু এতিয়া এফালে খাল আছে এফালে খালটো দেখক খালটো হ'ল এফালে 20-30 ফুট খাল আছে 20-30 ফুট খাল আছে তথাপিও এফালে খালত ওলোৱা নাই এইটো পাহাৰৰ ওপৰত ওলাইছে আৰু এইফালে দেখক এই ৰাস্তাটো বহুত খাল এইফালে খাল পাহাৰৰ ওপৰত ওলাইছে এই হট স্প্ৰিংটা গৰম পানী তাৰ এফালে চাওক পুৰা এফালে চাওক এরকম দিছে নালাটো দেখক বহুত দানত এই যে বহুত উপৰত ওলাইছে এইটো পানী গৰম পানী এটা বহুত গৰম আছে গৰম পুৰা গৰম এটা মানে এনেকা বেছি গৰম নহয় আৰু হাতি দি টাচ কৰা যায় বেছি গৰম নহয় এইটো গৰম পানীটো অলপ চেঞ্জ হয় মানে ঠাণ্ডা কালিত অলপ গৰম হয় আৰু গৰম দিন থাকিলে মানে বেছি গৰম নহয় গৰম দিনত অলপ ঠাণ্ডা হয় কিন্তু ঠাণ্ডা কালিত বেছি গৰম হয় এইটো হট স্প্ৰিং বুলি কয় এটা একদম মানে পাহাৰৰ ওপৰত এটা নালা আছে বহুত পাহাৰৰ ওপৰত কিন্তু এইফালে খাল আছে দেখক এইফালে বহুত পাহাৰৰ ওপৰত ওলাইছে এইটো ইয়াত ওলাইছে বহুত পাহাৰৰ ওপৰত ওলাইছে এইটো পুৰা উতুলি আছে হট স্প্ৰিংটোৱে এই যে থাক পুৰা একদম দেখক পাহাৰৰ ওপৰত বহুত ওপৰত অক্টোবৰ 2 তাৰিখে যেতিয়া মানে ভূমিকম্প হৈছিল 3.5 এই ভূমিকম্পটো 2 তাৰিখত এইটা ইয়াৰ পৰাই মানে আৰম্ভ হৈছে বুলি কৈছে এটা ৰিচুৰ নটগাৰ হেছৰ এই গৰম পানীৰ পৰা আৰম্ভ হৈছে বুলি কৈছে ইফালে পুৰা ডাউন আছে 20 ফুট 30 ফুট তথাপিও এই ওপৰতহে ওলাই এই নালাটো এইটো হ'ল অফিচ